গুড মৰ্ণিং, মই জাহ্নৱী তামুলী, ক্লাছ টুৰ অসমীয়া বিষয়ৰ শিক্ষয়িত্ৰী। অনলাইন ক্লাছ আৰম্ভ হোৱাৰে পৰা আমি সদায় একোখনকৈ ৱৰ্কশ্বীটতহে কৰ্মবোৰ কৰি আহিছিলোঁ। আজিৰ পৰা আমি ৱৰ্কশ্বীটৰ লগতে একোটাকে ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'টো চাই অধিক উপকৃত হ'ব। আহা, আজি এই পাঠৰ বিষয়ে তোমালোকক ক'বলৈ ওলাইছোঁ। আজি পাঠটিৰ টপিক হৈছে অসমীয়া ভাষাত বাৰ মাহৰ নাম। বাৰ মাহে এবছৰ হয়, দেয়াৰ আৰ টুৱেলভ মান্থছ ইন এ ইয়েৰ। এতিয়া আহা এই বাৰটা মাহৰ নামসমূহ শুনি যাওঁ আৰু পঢ়ি যাওঁ। বাৰ মাহৰ প্ৰথম মাহটো হৈছে বহাগ মাহ, দ্বিতীয় মাহটো হৈছে জেঠ মাহ, তৃতীয় মাহটো হৈছে আহাৰ মাহ, চতুৰ্থ মাহটো হৈছে শাওণ মাহ, পঞ্চম মাহটো হৈছে ভাদ মাহ, ষষ্ঠ মাহটো হৈছে আহিন মাহ, সপ্তম মাহটো হৈছে কাতি মাহ, অষ্টম মাহটো হৈছে আঘোণ মাহ, নৱম মাহটো হৈছে পুহ মাহ, দশম মাহটো হৈছে মাঘ মাহ, একাদশ মাহটো হৈছে ফাগুন মাহ, আৰু বছৰৰ শেষটো মাহ হৈছে দ্বাদশ মাহ, চ'ত মাহ। এই বাৰটা মাহৰ ওপৰত প্ৰস্তুত কৰি মই তিনিটা বিশেষ পইণ্ট দিছোঁ। এই পইণ্টসমূহ তোমালোকে মন দি শুনিবা, আৰু এই পইণ্টকেইটাকে মই ৱৰ্কশ্বীটত প্ৰশ্ন আকাৰত দিছোঁ, তোমালোকে উত্তৰসমূহ বহীত লিখিবা। আহাচোন এতিয়া এই পইণ্টকেইটা শুনো। পইণ্ট নাম্বাৰ এক হৈছে বছৰৰ প্ৰথম মাহটোৰ নাম বহাগ মাহ। পইণ্ট নাম্বাৰ দুই হৈছে জেঠৰ মাহত বৰ খৰ হয়। পইণ্ট নাম্বাৰ তিনি হৈছে চ'তৰ মাহটো বছৰৰ শেষৰটো মাহ। আশা কৰোঁ আজিৰ এই ভিডিঅ'টি চাই সমূহ ছাত্ৰ ছাত্ৰী অধিক উপকৃত হ'ব, আৰু তোমালোকে এই ভিডিঅ'টো চাই উঠি কেম্পাছ কেয়াৰত দিয়া ৱৰ্কশ্বীটখন পঢ়িবা, আৰু তাৰপিছত তিনিটা প্ৰশ্ন দিছোঁ, সেই প্ৰশ্নকেইটাৰ উত্তৰ কৰিবা। ধন্যবাদ।